অনামিকা, ক'ৰপৰা আহিলা জানো তুমি? খুৰী, মই গৈছিলোঁ মণ্ডল এজনৰ ওচৰলৈ। ৰাজু আৰু বাবুক বোলো সিহঁতৰ মাটিখিনি ভাগ কৰিয়ে দিওঁ। সিহঁতে ভাগ বিচাৰিছে নে তুমি নিজেই ভাগ কৰি দিওঁ বুলি ভাবিছা? মই নিজেই। ফাঁকি নিদিবা দেই, আজিলৈকে তুমি ফাঁকি ফুকা দি পোৱা নাই, এতিয়া ভাইটিহঁতৰ বাবে ফাঁকি দিবলৈও শিকিবানে এতিয়া? খুৰী, বেয়া নাপাব ফাঁকি দিয়াৰ বাবে, ক'বলৈ বেয়াই লাগে, কেনেকৈনো কওঁ, ভাইটিহঁতে যে সা সম্পত্তি মাটি বাৰীৰ ভাগ বিচাৰিছে। মাৰ শুনক, গহনা কেইটাও লাগে, দিবই লাগিব, সিহঁতৰ বাবেইতো মায়ে থৈছিল, সিহঁতক বিয়াত কিবা বনাই দিবলৈ সেইটো সিহঁতে ভাগ কৰি ল'ব। মাটিখিনি মই মণ্ডলক মাতিছোঁ, ভাগ কৰি দিব লাগিব। তোমাৰ বাবেও ভাগ ৰাখিবা, তোমাক বিয়া দিয়া নাই, তুমি সেইখন ঘৰত সমানেই অধিকাৰ পাবা যিমান অধিকাৰ তোমাৰ ভাই দুটাই পাব। নালাগে মোক মাটি বাৰী সা সম্পত্তিৰ অধিকাৰ, মাথো সিহঁতৰ অলপ মৰম লাগে, কিন্তু সিহঁতেতো সেইটো বুজাই নাই। আজি 15 দিন হ'ল, এই 15 দিনত সিহঁত 3 বাৰকৈ আহিলে, কেৱল সেই মাটিৰ কামৰ বাবে, মণ্ডলৰ কথা পাতিছনে সুধিবলৈ। সিহঁতেও আহি পাতি থৈ গ'ল, ময়ো পাতিলোঁ, মাটি ভাগ হ'ব আজি। তুমি কিয় নল'বা? তুমি ক'ত থাকিবা মাটিৰ ভাগ নল'লে? হা, কালি বাবু আহিছিল, আজি ৰাজু আহিব। কালি মই বাবুক ক'লোঁ মই থাকিবৰ বাবে মাথো মোক ঘৰটোকে দে, মা দেউতাৰ ঘৰটো, মা দেউতাই সাজি থৈ যোৱা ঘৰটো, বাবুৱে হ'ব বুলি কৈছে। আগৰ দিনৰ ছোৱালীৰ দৰে ইমান আজলি হৈ নাথাকিবা দেই, সেইখন ঘৰত মাটি বাৰী সা সম্পত্তি যিমান আছে তাৰ 3 ভাগ হ'ব লাগিব। তুমি বিয়া হোৱা নাইকিয়া, সেইখন ঘৰত তোমাৰো সমান অধিকাৰ আছে, 3 ভাগ কৰিবলৈ কোৱা সিহঁতক। খুৰী, ময়ে সিহঁতক কৈছোঁ মোক মাটিৰ ভাগ নালাগে, মোক থাকিবৰ বাবে ঘৰখন দিলেই হ'ব। তুমি যি ভাল লেখা, কিন্তু সকলোৱে এইটোকে ক'ব যে সেই সা সম্পত্তি মাটি বাৰী 3 ভাগ হ'ব লাগে। তুমি চহী নকৰাকৈ সিহঁতে সিহঁত দুটাৰ নামতে কেৱল মাটি ল'ব নোৱাৰে। ৰ খুৰী, মই যাওঁ, দেৰি হৈছে, মণ্ডল আহিব এতিয়া, যোৱা। এই অনামিকাজনী যে সঁচাকৈ বৰ দুৰ্ভগীয়া বায়েক, ভায়েক কেইটাৰ বাবে ইমান কষ্ট কৰিলে, কিন্তু ভায়েক হতে চাকৰি পাই মনে মনে বিয়া পাতি এতিয়া মাটি সম্পত্তিৰ ভাগ বিচাৰিছে। মই কাক কওঁগৈ, কোন আহিব মোক সহায় কৰিবলৈ, কোনে মোক সহায় কৰিবহি এতিয়া, মই কাক কওঁগৈ এই কথা। অনামিকাৰ লগত এয়া কি হৈ গ'ল? অনামিকাজনীৰ বাবে মোৰ বৰ দুখ লাগিছে, তাই হৈ কোনে মাত ফাঁকি মাতিব? গাঁৱৰ সকলো মানুহেতো তাই হৈ মাত নামাতে, সিহঁতৰ ঘৰুৱা কথা বুলি সকলোৱে গাই লেঙা দিছে, কি হ'ব এতিয়া? চম্পকো নাই, চম্পক এসপ্তাহৰ বাবে কিবা বিয়াৰ বজাৰ কৰিবলৈ চহৰলৈ গ'ল, মই কি কৰোঁ এতিয়া? আমাৰ ঘৰৰ মানুহে আমাৰ ঘৰৰ ল'ৰা দুটা লাগি পৰা নাই, সিহঁতে বেয়াকৈহে কথা শুনাইছে, বাবু আৰু ৰাজু সকলোবোৰ সঁচা কথা কৈ দিবলৈ মন গৈছে, কিন্তু অনামিকাজনীয়ে মোক শপত দি থৈছে, মই কি কৰোঁ? কি হ'ল বাইদেউ? অ, তুমি মোক অলপ সহায় কৰিবানে? কি হোৱা নাই সেইটো সোধা, মোৰ মাজনী, মোৰ অনামিকাজনী। কি হ'ল অনামিকাৰ, কি হৈছে তাইৰ? ঘৰৰ পৰা খেদিয়ে দিলে অ, তাই নিজৰ ঘৰখনৰ পৰা তাই খেদা খালে অ, পুলিচৰ ওচৰলৈ যাব লাগিব, মোৰ লগত যদি কোনোবা গ'ল হয়, কিন্তু কোনো নাযায় অ, তুমি যাবানে অ, ভাইটি যাবানে অ? মই একো বুজা নাই, এইবোৰ হৈছে কি মানে, ভালকৈ বুজাই কওকচোন। ৰাজু আৰু বাবুৱে মাটিৰ ভাগ বিচাৰিছিল, অনামিকাই সেই ভাগ দিছে সিহঁতক, আৰু ক'লে বোলে মোক একো ভাগ নালাগে, মাথো মোক থাকিবলৈ ঘৰখন দিলেই হ'ব। এতিয়া বোলে ৰাজুৰ নামৰ মাটিৰ ভাগত ঘৰখনো সি লৈ ল'লে। অনামিকাক কৈছে ঘৰৰ পৰা আজিয়ে বা ক'ৰবালৈ যা, সেই ঘৰ ভাঙি মই ইয়াত এটা ফেক্টৰীৰ কাম কৰোঁ, কিবা এটা বনাওঁ, বিল্ডিং এটা বনাওঁ, হৈ এইবোৰ কিবা কিবি কৈছে। অনামিকাই কৈছে মোক ঘৰখনকে কিয় নিদিয় ভাইটি তহঁতে, মই ক'লৈ যাম, তাই কান্দি আছে অ। এইবোৰ কেনেকুৱা ধৰণৰ কথা? আকৌ অনামিকাক বিয়া দিয়া নাই, আজিকালি বিয়া দিয়া নিদিয়া কথা নাই, পৌতিক সম্পত্তিত কন্যা সন্তানৰো সমান অধিকাৰ থাকে পুত্ৰ সন্তানৰ দৰে। পুলিচৰ ওচৰলৈ কোনোবা গৈ তাই হৈ মাত মাতিব নোৱাৰে কিয়?
তাই মানা কৰিছে নেকি আকৌ পুলিচৰ ওচৰলৈ যাবলৈ? সেইটোৱেইটো প্ৰব্লেম। তাই মানা কৰিছে। তাই যে কষ্ট কৰি সিহঁতক পঢ়ুৱালে সেই কথা নক'বলৈ মোক শপত দি থলে। আৰু তাইয়ে মানা কৰিছে মোক যে থানালৈ গৈ সিহঁতৰ ওপৰত কেছ নিদিবলৈ। সেই অনামিকাজনী কিয় এতিয়াও বুজি পোৱা নাই বাৰু, কিয় তাই ইমান আজলি হৈ আছে? সেয়া তাই আজলি নহয়, অনামিকা আজলি ছোৱালী নহয়। অনামিকা এয়া ভায়েকহঁতৰ প্ৰতি থকা মৰমহে। তাই ভায়েকহঁতৰ প্ৰতি থকা মৰম আৰু আৱেগে তাইক এইবোৰ কৰিবলৈ বাধা দিছে। কিন্তু সেই বুলি তাই নিজৰ লগত অন্যায় হৈ থকা চাই থাকিব নেকি? তাই নিজৰ বৰ্তাক বৰমাকহঁত দৰ্জা মাৰি ঘৰৰ ভিতৰত সোমাই আছে, ডাঙৰ ডাঙৰকৈ টিভি লগাই আছে। হাঁ, সিহঁতৰ ঘাত লগা নাই হাঁ, ছোৱালীজনী যে এনেকৈ অকলশৰীয়া হৈ গৈছে। কিজানি সিহঁতেই ৰাজু আৰু বাবুক লগাই এনেকুৱা কৰিছে। নাই, ৰাজু আৰু বাবুৰ হতেতো সিহঁতক একেবাৰে দেখিব নোৱাৰে, নামাতেই, ওচৰলৈ নাযায়। সিহঁতৰ লগত তাহাঁতৰ সম্পৰ্ক নাই বাৰু, সেইটো মই জানো। কিন্তু সেই অনামিকাজনী সিহঁতৰ চকুৰ আগতে ইমান কষ্ট কৰা দেখি আছে, কেনেকুৱা বৰ দেউতাক বৰ মাক! এবাৰ ওলাই সেই ছোৱালীজনীৰ হকে মাত এফাকি দিব পৰা নাই। সেনেকৈ ক'লে নহয় অ' বাইদেউ, অনামিকাই যেতিয়া নিজেই বিচৰা নাই আনে তাই হৈ মাত মাতিব নোৱাৰে। তাই নিজেই নিজৰ হৈ মাত মাতিলেহে আনে তাই সহায় কৰিব পাৰিব। এতিয়া মোৰ মাজনী অঘৰি হৈ গ'লচোন ভাইটি, তহঁত দুটাই মোক থাকিবলৈ ঘৰটো কিয় নিদিলি? সেই ঘৰটো নহ'লে মই ক'ত থাকিম? সকলোবোৰ চোন তহঁত দুটাৰ নামতে মই ভাগ কৰি দিলোঁ। মোক মাথো এই ঘৰটোহে লাগিছিল, মাথো মই এই ঘৰটোহে বিচাৰিছিলোঁ। এইডোখৰ মাটিও সেই ঘৰটোৰ লগত তহঁতে এৰি দিব নোৱাৰিলিনে মোক? চাবা, তই বুজিবলৈ চেষ্টা নকৰ কিয়। এনেকৈ তই কানি কাটি আহিলে নহ'ব নহয়। মই যিটো প্ৰজেক্টৰ কথা ভাবিছোঁ এই ঘৰটোৰ মাটিখিনিও লাগিব। তাত বিল্ডিংটো অলপ ডাঙৰ কৰিব লাগিব, এইখিনি মাটিও জোৰাই ল'ব লাগিব। আৰু পথাৰৰ যিখিনি মাটি তাত পানী হয় তাতো মই একো কাম কৰিব নোৱাৰোঁ, সেইটোত বেলেগ চিন্তা কৰিম পিছত মাটি পেলাই লৈ। বৰ্তমান মোক এইখিনি ঠাই লাগেই। কিন্তু মই থাকিম ক'ত বাৰু? সেই কথা এবাৰ তহঁতে কিয় নাভাবিলি অ? তই সেই ৰহিমলা বৰমাৰ লগতে থাকিবি, সেইগৰাকীৰ লগত তোৰ বৰ ভাল নহয়, তেখেতেও তোক বৰ ভাল পায় নহয়। অথনি দেখিছিলোঁ নহয় কিমান উৎপাত লগাইছিলে সেই ঘৰটো আমাৰ নামত হ'লত। তই সেইজনীৰ লগতে থাকিবি। ব্যৱহাৰ পাহৰি গ'লি নেকি ৰাজু? সেইজনী বুলি কিয় কৈছ? তেখেত মোৰ বাবে ভগৱান। তোৰ বাবেহে ভগৱান, আমাৰ বাবে নহয় নহয়, আমাৰ বাবে সেইজনী। ৰাজু, তই ইমান বেয়া হৈ যাবি বুলি মই ভবাই নাছিলো অ। অহ, মই বেয়া? তোৰ দৃষ্টিত মই বেয়া চাগে, কাৰণ তই যিটো ভাবি আছিলি সেইটো হৈ নুঠিল যে। মই কি ভাবি আছিলোনো? এই ঘৰৰ সকলো মাটি বাৰী তোৰ নামত কৰি তই চম্পকলৈ বিয়া হৈ যোৱাৰ কথা ভাবি আছিলি। ৰাজু, কিনো কথাবোৰ কৈছ তই বাক? তই চুপ থাক বাবু, সঁচা কথাবোৰ ক'লত বেয়া পাই লাভ নাই নহয়, সেইটোৱেইতো সঁচা। নহয় বুলি ক তই, এইটো হয়নে নহয় ক? নহয় বুলি ক'ৰ পৰা ক'ব পাৰিবি তই? সেইটোৱেই সঁচা বা এইটোৱেই সঁচা। ৰাজু, তই ভুল বুজিছ, সেয়া সঁচা নহয় অ ৰাজু। মই তহঁতৰ মাটিৰ সম্পত্তিৰ ভাগ বিচৰা নাছিলো অ। আৰু চম্পকদাই মোক বিয়া পাতিব বিচাৰি ফুৰিছিল, ভাল পাব বিচাৰি ফুৰিছিল। ভাল পোৱাৰ বয়সত মই ভাল নাপাওঁ বুলি ক'লোঁ, বিয়া পাতি ল'বলৈ বিচাৰোঁতে মই বিয়া নহওঁ বুলি ক'লোঁ। সেই মানুহজনৰ লগত মই সেইবোৰ প্লেন বনাইছোঁ বুলি তই কেনেকৈ ভাবিলি ঐ ৰাজু? এতিয়া আমি আমাৰ ভাগৰখিনি লৈ ল'লোঁ বাবে তই কান্দিছ, তোৰ কান্দিবৰ কোনো প্ৰয়োজন নাই। ভাইটি, তহঁত শিক্ষিত, তহঁতে জান সেইখন ঘৰত তহঁতৰ সমান অধিকাৰ মোৰো আছে, এইখন ঘৰৰ মাটি সম্পত্তিত তহঁতৰ যিমান অধিকাৰ মোৰো সিমান অধিকাৰ আছে। যদি এইবোৰ ভাৱ মোৰ থাকিল হয় মই তহঁতক মোৰ ভাগৰ মাটি সম্পত্তিও দি নিদিলোহেঁতেন ৰাজু। বায়ে ঠিকেই কৈছে, আমি এইবোৰ ভুল ভাবিছিলোঁ অ' ৰাজু। হে তই চুপ থাক, একো ভুল ভবা নাই। দেউতা আৰু মাৰ সাঁচতীয়া পইচাই আমাক পঢ়ুৱালি, এতিয়া মানুহে কয় তই বোলে আমাক কষ্ট কৰি পঢ়ুৱালি। ধেত, দেউতাৰ মাৰ সাঁচতীয়া পইচাখিনি যে আছিল মানুহে নাজানেই মানে। তইনো আমাৰ বাবে কি কৰিছ, কিডাল কৰিছ তই? মা দেউতাৰ সাঁচতীয়া পইচাইহে তই আমাক পঢ়ুৱালি, তাতে বাবা ল'ব নালাগে। কিমান পইচা আছিল কি আছিল সেয়া আমাক আজিলৈকে জানিবলৈ নিদিলি, কিজানি আধা পইচা তই মাৰিলিয়ে। ৰাজু, বহুত ডাঙৰ হৈ গ'লি অ তহঁত, বহুত ডাঙৰ হৈ গ'লি। হয় অ, তহঁতৰ বাবে মই একো কৰিব পৰা নাই অ, মোক ক্ষমা কৰি দিবি। তহঁতক যদি মনত কিবা দুখ দিছিলোঁ, তহঁত ৰহ, মই অলপ ওলাই যাওঁ।
ৰাজু, তই বাইদেউ কেনেকৈ এইবোৰ কথা ক'ব নালাগিছিলে এই মুহূৰ্তত? এনেও ঘৰখন ভঙাৰ দুখটো তাই আছে, তাতে এইবোৰ কথাও এনেকৈ কিয় কৈ দিলি বাৰু ইমান খঙত? তই চুপ থাক বাবু, তই এইবোৰ বুজি নাপাও। মই যি কৈছোঁ সঁচা কৈছোঁ, আৰু সঁচাবোৰ তাই স্বীকাৰ নকৰিলে কেনেকৈ হ'ব? তয়ে ভাবচোন, এতিয়া তাই যাব ক'লৈ? এটা কাম কৰ নেকি। কি কাম? তাইক আমি লৈয়ে যাওঁ নহ'লে, আমাৰ লগত চহৰতে থাকিব। পাগল হৈছ নেকি তই? নিজৰ বাবে এটা পূজা কঢ়িয়াই আনিব বিচাৰিছ? চহৰত এতিয়া তই আৰু মই, ময়ূৰী আৰু পূজা একেলগে আছোঁ, কিন্তু এদিন তয়ো বেলেগ হৈ থাকিবি, ময়ো বেলেগ হৈ থাকিম, তেতিয়া এজনীয়ে কি হ'ব? তেতিয়ালৈতো দৰা এটা ওলাব, তাইক বিয়া দি দিব পৰা হ'ব। সেতিয়া তাই থাকিব ক'ত কচোন? বৰমাহঁতৰ ঘৰত থাকিবলৈ হয়তো তাই মন নকৰিব। কিয়, সেই বৰমাক জানিচোন তাইৰ বাবে বৰ ভাল। থাকক, মোৰ কথাটো তই ভাবি চাবি। মই ভাবিছোঁ বাইদেউক আমি চহৰলৈকে লৈ যাওঁ, মানুহেও আমাক একো ক'বলৈ সুবিধা নাপায় তেতিয়া। হেই, সেইখন গাঁৱৰ মানুহে আমাক কিবা ক'ব? এইবোৰত ভয় কৰা মানুহ মই নহয়, এইবোৰ মই চিন্তাই নকৰোঁ। তহঁতৰ ভাগৰ মাটি সম্পত্তি মই নিজৰ নামত কৰিম বুলি কেনেকৈ ভাবিলি তহঁতে? তহঁতে ভাবিছ মা দেউতাৰ সাঁচতীয়া পইচাৰ হিচাপ তহঁতক মই নিদিলো, আধা পইচা মই মাৰিলো, মই মোৰ কামত লগালো। অ ভাইটি, কেনেকৈ বুজাওঁ তহঁতক মা দেউতাৰ যে সাঁচতীয়া পইচা তেনেই থাকো আছিল? এবছৰ চলিবলৈকে নাছিল আমাক, মাথো তহঁত পঢ়িবলৈ আগবাঢ়ি নাযাবি বুলি মই মিছাকৈয়ে কৈছিলোঁ যে মা দেউতাৰ সাঁচতীয়া পইচা আছে তহঁতক পঢ়োৱাবলৈ। তহঁতে একো ভুল বুজা নাই, ভুল মোৰেই, কাৰণ মইহে তহঁতক মিছাকৈ কৈছিলোঁ, মইহে ফাঁকি দিছিলোঁ।